Rastrio Raznitit, Gurutto Bridhi Pai Seneki, O Homer Mukimotri Himanta Biswa Sarma. Rastrio Raznitit, Eguraki, Rastrio Neta Hisapiatma, Proka Kuribolo Goya Seneki, O Homer Mukimotri Guraki. Dollar Hirkon at Tritoy, Rastrio Raznitit, a Guru Dator Pon Kuribo Pareniki, O Homer Mukimotri, Doctor Himanta Biswa Sarma. Hehutia, Raznitic Brick Capotot, Enekisu Prosnoi, Etia Prahongi Kuritisen. Homukota say, Pass Convitan Hobart at Johnny Basson. Aru A, Pass Convitan Hobart at Johnny Basson or Prat Mutot, Etia de Kibulakua Jose Punor Bar, Star Campaigner Report at Mokoka Purise, a former Mukamoti, Doctor Himanta Biswa Sarma, Dhara Bahik Report, Nirbasuni Prosaro Vizan of Namise, a former Mukamoti. My dear Padeska, Sibraji Kato Sasan, or Congress Kato Sasan, Sat Salka. इसका बीच में आप लोग कंपेयर कीजिए रास्ता बना बिजली आया कृषि का प्रगति हुआ मध्य प्रदेश गयसे मध्य प्रदेश निर्वाचनी प्रचार अभियानत उद्दत्त ভাষণেরে নির্বাচনী প্রচার অভিযান চলাইছে নির্বাচনী রেলি অংশ গ্রহণ কৰিছে অসমৰ মুখ্যমন্ত্রী গৰাকী ঠিক তেনেদৰে আছে সমুখত মিজোৰাম বিধানসভা নিৰ্বাচন সমুখত আছে ছত্তীশগড়ৰ বিধানসভা নিৰ্বাচন লগতে আছে ৰাজস্থান বিধানসভা নিৰ্বাচন আৰু লগতে আছে তেলেংগানা বিধানসভা নিৰ্বাচন ইতিমধ্যে হায়দৰাবাদত গৈ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছে অসমৰ মুখ্যমন্ত্রী গৰাকী আৰু ঠিক তেনেদৰে আজি ৰাজস্থানতো প্ৰচাৰ অভিযান অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কেবল ইয়াই নহয় ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলো যে সদ্য সমাপ্ত কিবাখনো ৰাজ্য নিৰ্বাচনত ষ্টাৰ কেম্পেইনৰ ৰূপত অৱতীৰ্ণ হৈছিল অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিশেষকৈ কৰ্ণাটক বিধানসভা নিৰ্বাচনত কিবাখনো প্ৰচাৰ অভিযান চলাইছিল কিবাখনো প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছিল মুখ্যমন্ত্রী গৰাকী কিবাটাও নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰি উদাত্ত ভাষণ আগবঢ়াইছিল অসমৰ মুখ্যমন্ত্রী গৰাকী ঠিক তেনেদৰে দিল্লী পৌৰ নিগম নিৰ্বাচনত দেখিবলৈ পোৱা হৈছিল অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে ষ্টাৰ কেম্পেইনাৰ হিচাপে আত্মপ্ৰকাশ কৰাৰ ছবি আৰু এতিয়া সমুখত 24 চনৰ নিৰ্বাচন আৰু এই 24 চনৰ নিৰ্বাচনৰ পূৰ্বে আছে পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন যি পাঁচ ৰাজ্য বিধানসভা নিৰ্বাচন এতিয়া লোকসভা নিৰ্বাচনৰ সেমি ফাইনেল হিচাপে বিবেচিত হৈছে আৰু এই সেমি ফাইনেলত এতিয়া যথেষ্ট শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰা পৰিলক্ষিত হৈছে অসমৰ মুখ্যমন্ত্রী গৰাকী Rajasthan আছে কংগ্ৰেছৰ দখলত গটিকে ৰাজস্থান কেনেদৰে কংগ্ৰেছৰ পুৰা আজুৰি আনিব পাৰি তাৰ প্ৰস্তুতি ইতিমধ্যে চলিছে বিজেপিৰ টিবিলত গেৰুৱা টিবিলত তাৰ কুচকাৱাজ ইতিমধ্যে আৰম্ভ হৈছে কেনেদৰে ৰাজস্থানৰ মসনত পুনৰবাৰ বিজেপিয়ে দখল কৰিব পাৰে তাৰ বাবে কুচকাৱাজ চলাই গৈছে ৰণকৌশল প্ৰস্তুত কৰিছে প্ৰচাৰ অভিযান ইতিমধ্যে আৰম্ভ হৈছে ঠিক তেনেদৰে মধ্যপ্ৰদেশত পুনৰবাৰ বিজেপিয়ে মসনত দখল কৰিবৰ বাবে উঠি পৰি লাগিছে মধ্যপ্ৰদেশত হেহুতিয়াকৈ মুখ্যমন্ত্রী গৰাকীয়ে ভাগ লৈছে প্ৰচাৰ অভিযানত ভাগ লৈছে নিৰ্বাচনী ৰেলীত যত নিৰ্বাচনী ৰেলী নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি ৰাহুল গান্ধীক তথা গান্ধী পৰিয়ালক কটাক্ষ কৰাও পৰিলক্ষিত হৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছিল ভাষণ প্ৰসংগত গান্ধী কটাক্ষ কৰি ৰাহুল গান্ধী কটাক্ষ কৰি কৈছিল যে গান্ধী পৰিয়ালক চন্দ্ৰমালৈ পঠিয়াই দিব লাগে সন্দ্রহে উপযুক্ত স্থান গান্ধী পরিয়ালৰ বাবে মোদী জি অভি তো চন্দ্রযান ভেজা হে মে তো মোদী জি কো মে বিনম্র নিবেদন করুগা হামারা সাইন্টিস্ট কো বলিয়ে চন্দ্রযান মে এ পুরা গান্ধী পরিবার কো উঠা কে সন্দ মে রাখ দে পুরা দেশ কা কল্যাণ হো জায়েগা পুরা দেশ কা কল্যাণ হো জায়েগা G20 হোতা হে তব ভি আপত্তি হে নরেন্দ্র মোদি জি ভ্যাকসিন লাতে হে তব ভি আপত্তি হে নরেন্দ্র মোদি জি লোগো কো বিনা পয়সা সে অনাজ দেতে হে তব ভি আপত্তি হে নরেন্দ্র মোদি জি ইয়ে দেশ কা সম্মান বিশ্ব মে লে জাতা হে তব ভি আপত্তি হে তো আপকা ভারত ভূমি মে ক্যা কাম হে আপ জাকে সংগ্রাম মে বেঠ লো মুখ্যমন্ত্রী গোরাকি কইছিল যে মোদিয়ে চন্দ্ৰলৈ চন্দ্ৰযান প্ৰেৰণ কৰিছে গতিকে বিজ্ঞানীসকলক কৈ এই গান্ধী পৰিয়ালটোক চন্দ্ৰলৈ পঠিয়াই দিব লাগে এনেদৰে দেশবাসীৰ দৃষ্টি আকৰ্ষণ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই উদাত্ত ভাষণেৰে ঠিক তেনেদৰে আমি দেখিবলৈ পাইছিলোঁ কৰ্ণাটক বিধানসভা নিৰ্বাচনতো উদাত্ত ভাষণ আগবঢ়াইছিল
ৰাজস্থানতো বিশেষ প্ৰচাৰ অভিযানত অংশগ্ৰহণ অসমৰ মুখ্যমন্ত্ৰীগৰাকী। হৰ জাগা মে প্ৰভু শ্ৰীৰাম কাহি নাম ৰহে, আজ গণেশ চতুৰ্থী কা পাৱন উৎসৱ হে। গতিকে এই দিশসমূহলৈ চাই এতিয়া চৰ্চা চলিছে যে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাষ্ট্ৰীয় প্ৰেক্ষাপথত যিহেতু এনেদৰে প্ৰচাৰ অভিযান বা ষ্টাৰ কেম্পেইনাৰ হিচাপে উজলি উঠিছে, গতিকে আগন্তুক 24 চনৰ নিৰ্বাচনৰ পূৰ্বে দলৰ কিবা গুৰুদায়িত্ব অৰ্পণ কৰা হ'ব পাৰে নেকি? নিতান্তই এয়া অসমবাসীৰ বাবে এটা ভাল খবৰ হ'ব যদি অসমৰ পৰা এনেকুৱা পৰ্যায়ৰ এগৰাকী ৰাষ্ট্ৰীয় নেতা অসমবাসীয়ে লাভ কৰে। নিতান্তই অসমবাসীৰ বাবে এটা ভাল খবৰ হ'ব, কাৰণ আমি যদি চাওঁ অসমৰ শেহতীয়া বিভিন্ন ধৰণৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত, ৰাষ্ট্ৰীয় পৰ্যায়লৈ এই ইস্যুসমূহ লৈ যোৱাৰ ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। লাচিত বৰফুকনক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চিনাকি কৰাই দিয়াৰ বিশেষ উদ্যোগ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উদ্যোগত। ঠিক তেনেদৰে বিহুৰে বিশ্ব অভিলেখ গঢ়া হৈছে। অসমৰ সাংস্কৃতিক বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ প্ৰয়াস কৰা হৈছে, এটাৰ পিছত আনটো অভিলেখ ৰচনা কৰিছে ৰাজ্যখনত। অসমৰ বিকাশৰ বাবে, অসমৰ উন্নয়নৰ বাবে বিভিন্ন ধৰণৰ আঁচনিৰ ক্ষেত্ৰত দিল্লী চৰকাৰৰ সৈতে সঘন যোগাযোগ স্থাপন কৰি ৰাখিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমৰ উগ্ৰপন্থী সমস্যাৰ স্থায়ী সমাধানৰ বাবে, অসমৰ সীমা সমস্যাৰ স্থায়ী সমাধানৰ বাবে দিল্লীৰ সৈতে সঘন যোগাযোগত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী। গতিকে সেই দিশলৈ চাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যদি ৰাষ্ট্ৰীয় প্ৰেক্ষাপথত গুৰুদায়িত্ব বহন কৰে, তেনেহ'লে স্বাভাৱিকতে ই আমাৰ ৰাজ্যখনৰ বাবে এটা অত্যন্ত শুভ ইংগিত। যি নহওক, এনেদৰে এতিয়া নিৰ্বাচনী প্ৰচাৰ অভিযানৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰো শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰো দৃষ্টি আকৰ্ষণ কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়া ধাৰাবাহিক ৰূপত প্ৰচাৰ অভিযান চলাব অসমৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু প্ৰচাৰ অভিযানৰ ক্ষেত্ৰত যদি কোৱা হয়, অসমৰ বিধানসভা নিৰ্বাচন 2016 চনৰ বিধানসভা নিৰ্বাচনতো অভিলেখ সৃষ্টি কৰিছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ অভিযান চলাই। ঠিক তেনেদৰে 2021 চনৰ বিধানসভা নিৰ্বাচনতো আমি দেখিবলৈ পাইছিলোঁ দিন ৰাতি একাকাৰ কৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ অভিযান চলাই অভিলেখ সৃষ্টি কৰিছিল। আৰু এইগৰাকী বলিষ্ঠ নেতাক, এইগৰাকী শক্তিশালী নেতাক এতিয়া বিভিন্ন ৰাজ্যৰ নিৰ্বাচনী ষ্টাৰ কেম্পেইনাৰ হিচাপে নিয়োগ কৰিছে, নিযুক্তি দিছে, তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু এই তালিকাত প্ৰথমতেই স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু সেই অনুসৰি এতিয়া প্ৰচাৰ অভিযান জোৰদাৰ গতিত চলাই গৈছে। সেয়া লাগিলে মধ্যপ্ৰদেশ হওক, ৰাজস্থান হওক, তেলেংগানা হওক, সকলোতে এতিয়া বিস্তৃত ৰূপত প্ৰচাৰ অভিযানত নামিছে এইগৰাকী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গতিকে লক্ষণীয় হ'ব আগন্তুক 24 চনৰ নিৰ্বাচনৰ পূৰ্বে ৰাষ্ট্ৰীয় প্ৰেক্ষাপথত অসমৰ মুখ্যমন্ত্ৰীগৰাকী আৰু কেনেদৰে আত্মপ্ৰকাশ কৰে, কি ধৰণৰ এয়া চিন্তা চৰ্চা, এনেকুৱা কিবা চিন্তা চৰ্চা চলিছে নেকি সঁচাকৈ যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক 24 চনৰ নিৰ্বাচনৰ পূৰ্বে এক গুৰুদায়িত্ব ৰাষ্ট্ৰীয় প্ৰেক্ষাপথত অৰ্পণ কৰা হ'ব পাৰে, গতিকে সময়ে সেয়া কৈ যাব। আগন্তুক বিধানসভা নিৰ্বাচন আছে 5খন ৰাজ্যৰ, এই নিৰ্বাচনসমূহত ফলাফল কি হয় তাৰ ওপৰতো নিৰ্ভৰ কৰিব, গতিকে অপেক্ষা কৰিব লাগিব 24ৰ নিৰ্বাচনৰ পূৰ্বলৈকে।